সৰু ছোৱালী যোৱাকালি ৰাতি তাৰমানে আমি চবে ভাত পানী খাই শুলোৱে আৰু তাৰপিছত শোৱা দহ মিনিটমান পিছতে পিছপিনে এটা শব্দ পালোঁ মানে টিঙৰ শব্দ হৈছে আৰু বহুত কি হ'ল বুলি থতমত খাই উঠিলোঁ উঠি কিনে তাৰপিছত মই চালোঁ আৰু এই ভেণ্টিলেশ্যনখনেদি চালোঁ মই এইটো ৰুমত আছিলোঁ তাৰপিছত চাওঁতে দেখিলোঁ যে এজন মানুহ দাদাৰ লগত মানে কৈ আছে আৰু কিবা কিবি তেতিয়া ভাবিলোঁ এনেকেইজনে কিবা কথা পাতি আছে তাৰপিছত আকৌ ভিতৰত সোমালোঁ তাৰপিছত নাই আৰু এবাৰ চালোঁ তেতিয়া দাদাই ক'লে তহঁতে কোনো নোলাবি দেই বুলি ক'লে তেতিয়া সন্দেহ হ'ল আৰু সন্দেহ হৈ কিনে চালোঁ মানে এতিয়া চাওঁতে দেখা পালোঁ যে হাতত পিষ্টল দাদাক তেতিয়া কৈ আছে আৰু আমাৰ পইচা ক'ত থৈছ পইচা ওলাই দে বুলি কৈ আছে তাৰপিছত দাদাই কৈছে নাই আমাৰ দেউতা ঢুকোৱা ইমান দিন হোৱা নাই আমাৰ হাতত পইচা পাতি নাই বুলি কৈ আছে নাই মানুহজনে মানে নুশুনে পইচা লাগে আৰু দাদাকো সেনেকৈ কৈ কৈ মাৰি মাৰি মানে সেইটো ৰাস্তাৰে লৈ গ'ল লৈ যায় এই ৰাস্তাতে মানে সিহঁতে ধৰক ধৰা ধৰি হৈছে নি গোবৰা গোবৰি হৈছে হোৱাৰ মাজতে মানে পিষ্টলটো মাৰি দিলে ছাইডত বৌ আছিল সেনেকৈ বৌৰ হাততো লাগিল আৰু দাদাৰ হাততো লাগিল এতিয়া তেওঁ নাৰায়ণত আছে নাই তেনেকৈ এতিয়াও আমি হেৰি পোৱা নাই খবৰ পোৱা নাই এতিয়াও আছে হস্পিটেলতে আছে চিকিৎসাধীন হৈ আছে মা আছে আৰু বৌ আছিল দাদাটো আছিলে আৰু বাইদেউৰ ছোৱালী এজনী আছিল আৰু দাদা বিজনেছ কৰে মানে ঠিকাদাৰ লাইনতো যায় আগতে মানে তেল ডিপু আছিল তেল ডিপুটো বন্ধ হোৱাৰ পৰা এতিয়া মানে ছাইডৰ কামত গৈ থাকে আৰু মই শুই আছিলোঁ শুই থাকোঁতে পিছফালে মই আৱাজ পালোঁ আৱাজ পাই আইতাক মাত দিলোঁ তাৰপিছত মাত দিওঁতে আইতা তাৰপিছত আইতা ফাৰ্ষ্টত কৈছে কি ময়ো পাইছোঁ আৰু শব্দটো তাৰপিছত আইতা উঠিল তাৰপিছত উঠি কিনি যেতিয়া দৰ্জাটো খুলিব লৈছে মামাৰ লগত যোন আহিছিল তাৰপিছত এইটো মানে মাৰি আছে মামাৰ লগত তৰ্কা তৰ্কি কিবা কিবি লাগি আছে তাৰপিছত মামাই কৈছে কি দৰ্জাটো নুখুলিবি তাৰপিছত এনেকৈ তহঁতে ভিতৰত সোমাই থাক তাৰপিছত আমি গোটেইকেইটা ভিতৰত সোমাই থাকিলোঁ তাৰপিছত সোমাই থাকোঁতে এনেকৈ তাৰপিছত আকৌ মানে যেতিয়া অকণমান টাইম থকা হ'ল তাৰপিছত থকাৰ পিছত মামাক বহুত বেয়াকৈ মাৰি আছে যেতিয়া মাৰিল তাৰপিছত মাহী ইয়াতে চাই আছিল আৰু এইটো কিবা দি তাৰপিছত চাই থকাৰ যেতিয়া গানটো দেখা পালে দেখা পালে মাহী ইয়াতে গ'ল দৰ্জাটো খুলি তাৰপিছত মই নগ'লোঁ মাহী ইয়াতে কৈছে তই ভিতৰতে থাক সেইটো কাৰণে মই ভিতৰত আছিলোঁ তাৰপিছত এনেকৈ থাকি কিনি তাৰপিছত যেতিয়া সিহঁতে গ'ল তাৰপিছত ময়ো মানে মাহীৰ পিছে পিছে গ'লোঁ আৰু তেতিয়াতো তাতে দেখা পাইছোঁ মামীৰ ইয়াতে গোটেই কিবা তেজ কিবা হৈ আছিল তাৰপিছত মামীক মই কিবা কৰি দিলোঁ মামাৰটো মামাও দেখাবলৈ এনেকৈ কিন্তু যেতিয়া চবটো কৰিছে তেতিয়া মই দেখা নাই মাহী ইয়াতে দেখা পাইছে এটাই শুনিছোঁ মই দুজন আহিছিল হয় তেওঁলোকে এয়া ব্লেক কালাৰ মাস্ক আছিল তাৰপিছত আৰু এজন আছিল হোৱাইট আৰু ৰেড কালাৰৰ এনেকৈ মাৰি আহিছিল আৰু তেওঁলোকে কি ভাষাত কথা কৈছিলে ভাষাটো এনেকৈ কি ভাষাত এইটো কথা হৈছিল এইটো মই ভালকৈ শুনা নাই অকল পইচাৰ পইচা কোৱাটো অকল পইচা বুলি এনেকৈ কৈছে আৰু তাৰপিছত মামাই কিন্তু হিন্দী ভাষাত সিহঁতক কৈ আছিল আৰু হিন্দী ভাষাত কৈছিল মই ইয়াৰ পৰা ৰাতি ভাত পানী খাই 10:30 গৈছোঁ আৰু মোৰ ঘৰ অলপ আগত আছে এইখন ঘৰৰে ছোৱালী মই আজি আমাৰ দেউতা ঢুকোৱা 20-25 দিনমান হৈছে তো এইকেইদিন ইয়াতে মানুহ চানুহ আহি থাকে আমিও আছোঁ ভাত পানী খাই গৈছোঁ যোৱাৰ পিছত ৰাতি 11:30 শুব ওলাইছোঁ আৰু তেতিয়া ভণ্টি ফোন কৰিছে মোক বাইদেউ ক'ত আছা জলদি আহ দাদাক গুলিয়ালে বুলি ক'লে আৰু তাৰপিছত মই দৌৰি আহিলোঁ তাৰ পৰা আহি দেখোঁ চোতালত কোনো নাই একদমেই তাতে কোণাত গোটেই বৌ তেজেৰে লুতুৰি পুতুৰি হৈ আছে দাদাও আছে মানে মানুহবিলাকো লৈ কিনে গাড়ীত সিহঁতক মেডিকেলত লৈ গৈছে আৰু তাৰপিছত ঘৰত আহিলোঁ ভণ্টিহঁতে ক'লে কি কি ঘটনা হ'ল ছোৱালীজনী আছে মোৰ তাই ক'লে সেয়াই আৰু গুৱাহাটীত আছে সংকটমুক্ত বুলি কৈছে তথাপিতো অপাৰেশ্যন হ'ব বুলি কৈছে দুজনৰো হাতত লাগিছে ডাইন হাতত দাদাটো এনেকৈ ফুটা হৈ পেলাই ওলাই গৈ বৌ তাত লাগিছে এজন ল'ৰা আছিলে তেওঁ অকণমান দুখ পাইছে কি মূৰত নতুন ইলেক্ট্ৰনিক্স নেকি কিনিবলৈতো বহুত বস্তুৱে আছে পিছে বাজেট হে কম ফেষ্টিভেল অফ ইলেক্ট্ৰনিক্স এটি বঢ়িয়া সুযোগ লেটেষ্ট টেকনলজি আৰু বিশাল ৰেঞ্জ পাবলৈ উত্তম ডিলছ আৰু গ্ৰেট অফাৰছ ৰিলায়েন্স ডিজিটেল ফেষ্টিভেল অফ ইলেক্ট্ৰনিক্স নাও লাইভ